বিশ্বাস একো নাই পিছে আপুনি চিন্তা নকৰিব মই ইয়াতে আছো অৱশ্যে আপোনাৰো লাহে লাহে অভ্যাস হৈ যাব কাৰণ জীৱনৰ বাকী দিনবোৰ আপুনি মোৰ লগতে পাৰ কৰিব লাগিব আচলতে আপোনাৰ মামা আৰু দাদাক শিক্ষা দিবলৈ ইয়াতকৈ আৰু ভাল ৰাস্তা নাছিল জানে আৰু আপুনি কওক সেই দুটা মানুহ যে মই চিৰজীৱন ইয়াতে আবদ্ধ হৈ থাকিম নাই মোৰ নাম অনামিকা বৰুৱা মই এতিয়াই ইয়াৰ পৰা ওলাই যাম আৰু তই ইয়াৰ শাস্তি পাবি